আজি পোহৰৰ উৎসৱ দীপাৱলী আৰু দীপাৱলী উপলক্ষে বঙাইগাঁওতে উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু আমি দেখুৱাইছোঁ ইতিমধ্যে যিসমূহ বিপণী আছে বিশেষকৈ ফটকাৰ যিসমূহ বিপণী আছে বিপণীসমূহ ইতিমধ্যে মুকলি কৰি দিয়া হৈছে আৰু আয়ুষ ৰাই আছে মুহূৰ্তে আয়ুষে দেখুৱাইছে প্ৰতিখন বিপণীয়ে এই মুহূৰ্তত পোৱাৰে পৰা তেখেতসকলে খুলিছে আৰু গ্ৰাহকৰ ইয়াত দেখিবলৈ পোৱা গৈছে আমি এগৰাকী গ্ৰাহকক দেখিছোঁ তেখেতে ইতিমধ্যে বস্তুখিনি কিনিবলৈ আহিছে কেনেকুৱা দীপাৱলী উপলক্ষে কেনেকুৱা আয়োজন আয়োজনটো আমাৰ বঙাইগাঁৱত ভালেই হয় মোটামুটি তিনি ঘৰৰ পৰা চাৰি ঘৰ দীপা কালী পূজা হৈ আছে আমাৰ বঙাইগাঁৱত আৰু কোনো ঝুট জামালা নহয় প্ৰশাসনৰ পৰাও আমাৰ ভালেই সহায় কৰে ছাৰ্ভিচ সিহঁতে ভালেই দি আছে আৰু অলপ ফটকা ল'ব আহিছোঁ ফূৰ্তি আছে আজি আজি দীপাৱলী হৈছে বা ফূৰ্তি ভালেই কৰিম আমি একদম সকলোৱে চেফ দেৱালী চেফ দেৱালী হিচাপতে আমি হেৰি আনন্দ কৰি থাকিম দেখিবলৈ পোৱা গৈছে এগৰাকী ব্যক্তি তেখেতে ইতিমধ্যে চাবলৈ আহিছে আৰু আমি দেখুৱাইছোঁ জ্যেষ্ঠ ব্যক্তি এগৰাকী আছে তেখেতেও দেখিবলৈ পাইছে এয়া ফটকাৰ বিপণীত আহিছে অনুৰূপ ধৰণে কণ কণ শিশুও আহিছে আৰু এই ধৰণে আৰম্ভ হৈ গৈছে দীপাৱলীৰ উৎসাহ আৰম্ভ হৈ গৈছে আৰু আমি অকণমান জানিবলৈ যত্ন কৰিম এগৰাকী ব্যক্তি আছে ক'ৰ পৰা আহিছে মই একচুৱেলি নিউ বঙাইগাঁৱৰ মানুহ ইয়াত আহিছিলোঁ অলপ চালোঁ আৰু এনেকুৱা দীপাৱলী উপলক্ষে এতিয়াও কিনা নাই একো বস্তু চাব আহিছোঁ চাব আহিছোঁ আৰম্ভ কৰি আয়োজন কেনেকুৱা আছে এইবাৰ ঠিকেই আছে ভাল শান্তিপূৰ্ণভাৱে হৈছে চবতে বস্তুবিলাক দাম ঠিকে আছে দাম ঠিকে আছে ইমান হেৰি পোৱা নাই এতিয়াও মানে আগৰ বছৰ যেনেকুৱা আছিল তেনেকুৱাই অলমষ্ট বিগত বৰ্ষ যিধৰণে আছিল দীপাৱলীৰ উৎসাহ সেইধৰণে দেখিবলৈ পোৱা গৈছে আৰু আমি যিসমূহ ব্যৱসায়ী আছে তেখেতসকলৰ পৰা জানিবলৈ যত্ন কৰিম তেখেতসকল ব্যস্ত আছে যথেষ্ট ইয়াত দেখিবলৈ পাইছে প্ৰতিগৰাকী ব্যৱসায় ব্যস্ত আছে অকণমান তেখেতসকলৰ পৰা জানিবলৈ যত্ন কৰিম প্ৰতিগৰাকী লোক আহিছে অকণমান আগুৱাই আহিলে ভাল হ'ব অকণমান কেনেকুৱা ব্যৱসায় কেনেকুৱা আহিছে এইবাৰ ব্যৱসায় মানে ভালেই আছে এতিয়া ৰাতিপুৱা হ'ল বেছি টাইম হোৱা নাই অলপমান আগতেই খুলিছোঁ ইয়াৰ কাৰণে হৈ আছে টুক টাক হৈ আছে আজিয়ে খুলিছে নেকি আজি মানে আজি খুলিছোঁ ৰাতিপুৱা চব হয় এনেই ঠিক আছে স্যার ঠিক আছে বিক্রী আরম্ভ হয়েছে আর বিক্রী আরম্ভ হয়ে গেছে হুলস্থুল এতিয়া রাতে আর বেশি হব এতিয়া তো মানে স্টার্ট হয়েছে এতিয়া দেখিছে ব্যৱসায়ীসকল উৎসাহী আৰু তেখেতসকলে উল্লেখ কৰিছে যে আৰম্ভ হৈছে আৰু আজিৰে পৰা তেখেতসকলৰ বিপণী আৰম্ভ হৈছে আৰু আজিৰ দিনটোতে বিক্ৰী কৰিব আৰু নিশাৰ ভাগলৈকে যথেষ্ট ভিৰ হ'ব বুলি উল্লেখ কৰিছে আৰু দীপাৱলী উপলক্ষে বঙাইগাঁওতো এটা উৎসৱমূৰক মুখৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে বিভিন্ন স্থানত ইতিমধ্যে কালী পূজাক লৈ পেলাই প্ৰস্তুতি চলি আছে আৰু বঙাইগাঁৱৰ পুৱাৰ ভাগৰ যি পৰিৱেশ আছে সেই পৰিৱেশ দেখুৱাই গৈছোঁ আমি ND24 দৰ্শকসকলক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।